ধুবুৰী হৰুৱৰ কাৰণে ঘৰৰ ভিতৰৰ পৰা ষড়যন্ত্ৰ চলিছে ৰকিবুলোচন ডাঙৰীয়াক ধুবুৰীলৈ পঠোৱাত মোৰ অৰিহণা আছে যে এ আৰ ডি এফক লগত ললে মই সভাপতি আহিম বুলি কোৱা দলৰ বিকল্প বিজেপিৰ হবলৈ চেষ্টা কৰিছো আৰু বিজেপিৰ বিকল্প হিচাপে আমি চৈধ্যটা লোকসভা সমষ্টি তেৰটাত প্ৰাৰ্থী দিছো এটাত আমি কাইলৈ ঘোষণা কৰিম ইয়ে অসমত দুই কোটি অসমত দুই কোটি বিশ লাখ ভোটাৰ আছে তাৰ ভিতৰত এশ ছাব্বিছজন এম এল এ থাকে চৈধ্যজন এম পি থাকে আৰু প্ৰত্যেক দলতে এশ দুশ তিনিশ চাৰিশ নেতা থাকে কিন্তু এই ইলেকশ্যনবিলাকৰ চূড়ান্ত সিদ্ধান্ত ল'ব পৰা ক্ষমতাটো হৈছে লাখ লাখ ভোটাৰৰ ভোটাৰ ৰাইজেও চব চাই আছে আজি আমাৰ টিকেটটো কিয় কাটিলে বুলি চবেই কৈ আছে চিটিং কেবিনেট মন্ত্ৰী চিটিং কেবিনেট মিনিষ্টাৰ ৰামেশ্বৰ তলী ডাঙৰীয়া টিকেট কটা হ'ল গুৱাহাটী এম পি টিকেট কাটিলে ভোটিং ৰাষ্ট্ৰপতি ইলেকশ্যনত ব্যৱস্থা ল'বলৈ পৰিৱেশ নাই পৰিস্থিতি নাই আপুনি বিচাৰি উলিয়াব নোৱাৰে কোনো ডিভাইচ নাই ৰাষ্ট্ৰপতি ভোটটো ন্যায়ালয়ত নি পেলাই কোনে কাক ভোট দিছে চাবৰ কাৰণে অনুমতি নাই মই সেই কথাটো আগত মইতো আৰু লাইফ টাইম সভাপতি নহয় মই কৈছিলোঁ যে মই ব্যৱস্থা ল'ম আৰু মই ভাবিছিলোঁ যে কোনে কাক ভোট দিছে বেলট পেপাৰখিনি চেক কৰিম মোৰতো নতুন সভাপতি মই প্ৰথম গম পালোঁ যে ৰাষ্ট্ৰপতি ইলেকশ্যনৰ বেলট পেপাৰ ৰিচেকিং কৰা ন্যায়ালয়ত গৈ পেলাই এইখিনি ন্যায়ালয়ত নি বাকচ খোলা এইটো ব্যৱস্থাটোৱেই নাই অনুমতিয়ে নাই সেই সেই বস্তুটো জনাৰ আগতে মই কৈ পাইছিলোঁ যে কোনে কাক ভোট দিছে বিচাৰি উলিয়াম আমাৰ কাৰণে দিল্লী কেন্দ্ৰীয় নেতৃত্বক লগ পোৱাটো টান আমি দিল্লী যাব লাগে এপইণ্টমেণ্ট ল'ব লাগে সময় লব লাগে তেখেতো পাৰ্লিয়ামেণ্টতো থাকে আমাৰ যিসকল দল পৰিচালনা কৰে সোঁ এবাৰেই থাকে মই বাৰু লেহুকা কাষতে থকা মানুহকেইজনে আকৌ সেই কামখিনি চিজিল কৰিব লাগিছিলে নে নাই সেইটোও চিন্তা কৰিব জোকাই বুলি শব্দটো কৈছে যিটোতো কালিও আমি দুটাই কাজিয়া কৰিছো ধেমালি কৰিছো জোকোৱাটোতো আৰু আপোনালোককো কেতিয়াবা ধেমালি কৰো সেইটো তেওঁ কৈ দিলে কিন্তু সংবাদ মাধ্যমক কেতিয়াবা মই গুৱাহাটী সাংবাদিকসকলকো কওঁ যে আপোনালোকে মোক আহি ৰেগিং কৰে অন অন কেমেৰাটো কোৱা নাই ধেমালি কৰোঁ খালেকৰ লগত কেতিয়াবা যে কিবা এই বহুত কথা পাতোঁ ত্ৰিছ বছৰত আৰু চব কথা জুখি মাখি যদি পাতিব লাগে আগলৈ জুখি মাখি পাতি খালেকৰ লগত ধেমালি কৰোঁ ওৱেচি বুলি কৈছোঁ নাই মোৰ মনত নাই কিন্তু মই ধেমালি কৰাটো হয় চবৰ লগতে ধেমালি ধুমালা কৰোঁ যেতিয়া মই তেখেতক কাগজখন দেখাই দিছোঁ আপুনি দিল্লীত কৈছে মই ভুল কৰিছোঁ আকৌ এইখন কাগজত দেখোন আপোনাৰ চহী আছে জাকি হুছেইন চিকদাৰ বৰপেটা এম এল এ আৰু আপোনাৰ চহী আছে এতিয়া আপুনি মোক মুখেদি কোৱাটো হয় যে আপুনি দত্তফালে চাওক আৰু কাগজত লিখিছে আপুনি শইকীয়া ফালে চাওক এতিয়া মই কাগজখনৰ মতে ক'লোঁ তথাপিতো মই কৈছোঁ আপুনি যদি আকৌ আজি কৈছে ভুল হৈছে বুলি মই কাৰেকশ্যন কৈ দিম মই কৈ থৈ আহিছোঁ আৰু মই আপোনালোককো কৈছোঁ যে আমাৰ বুজাবুজি হ'ব পদত্যাগ পত্ৰ দিয়া বুলি মোক দিয়া নাছিলে পদত্যাগ পত্ৰ এ আই চি চিক দিছিলে এ আই চি চিক দিয়া বুলি খবৰটো পাই ল'ৰালৈকে মই তেখেতৰ ঘৰলৈ গৈছিলোঁ তাৰ আগতো তেখেতক লগ কৰিবলৈ বহুতবাৰ চেষ্টা কৰিছিলোঁ টিকেট ঘোষণা হোৱাৰ পিছত টিকেট ঘোষণা হোৱাৰ আগত আমি দুবাৰ একেলগে এদিন মোৰ ঘৰত এদিন গুৱাহাটী এখন হোটেলত আমি বহুত কথা পাতিছোঁ আৰু গোটেই কথাবিলাক খোলা খুলিকৈ পাতিছিলোঁ তাৰপিছত টিকেট নোহোৱাৰ পিছত দেৱবত শইকীয়া ডাঙৰীয়া তেখেতৰ ঘৰত গৈছিলে মই যাবলৈ বিচাৰিছিলোঁ তেখেতৰ সৈতে টেলিফোনত লগ পোৱা নাছিলোঁ আৰু কালি যেতিয়া কথা পাতিছিলোঁ তেখেতে কেইটামান নিৰ্দিষ্ট অভিযোগ আনিছিলে আৰু কেইটামান তেখেতে পৰামৰ্শ দিছিলে যে এই ধৰণৰ কথা বতৰা হ'লে দল কৰিবলৈ প্ৰস্তুত আছোঁ আৰু লগে লগেই মই তেখেতৰ সন্মুখৰ পৰাই আমাৰ কেন্দ্ৰীয় নেতৃত্বক কথাবিলাক জনাইছিলোঁ আৰু কেন্দ্ৰীয় নেতৃত্বই গোটেইকেইটা কথা মানি লৈছিলে এটা এটা কথা মোক লৈয়ো কৈছিলে এই কথাটো আপুনি কৰিব লাগিব সেইটো মোৰ এক্টিয়াৰত পৰে সেইটো মই মানি লৈছিলোঁ সি বিক্ষোভ থাকিব মানুহৰ দলৰ সভাপতিক সমালোচনা কৰাটোতো স্বাভাৱিক প্ৰক্ৰিয়া ঘৰখনত যেতিয়া কিবা এটা হয় তেতিয়া ঘৰখনৰ মুৰব্বীজনেতো দায়িত্ব ল'ব লাগে মই কালিও কৈছোঁ আৰু মই সেইখিনি তেখেতে হাই কমেণ্টক জনাইছে যিখিনি মোৰ বিৰুদ্ধে তেখেতৰ অভিযোগ আছিলে মই গোটেইখিনি ব্যাখ্যা নকৰোঁ সেইটো নেতৃত্বক জনাইছে আৰু নেতৃত্বই জনোৱাৰ পাছত মই তেখেতৰ ঘৰত গৈ কৈছোঁ যে যিটো মোৰ ভুল ধৰা হৈছে সেই ভুলটোত তেখেত অকণমান জড়িত এটা এপইণ্টমেণ্ট লৈ পেলাই অভিযোগটো কি আছিলে তেখেতৰ আপোনাৰ বিৰুদ্ধে এতিয়া মই ইমান কৈ দিব বিচৰা নাই আৰু তেখেতেও যেতিয়া এইবিলাক কথা ব্যাখ্যা কৰা নাই কিন্তু এটা ধৰক ভুল হৈছে ভুলটোত তেওঁ অংশীদাৰ ধুবুৰী সৰুৱৰ কাৰণে ঘৰৰ ভিতৰৰ পৰা ষড়যন্ত্ৰ চলিছে আজমল ডাঙৰীয়াক মহাজোঁটৰ পৰা আঁতৰাই পঠোৱাৰ দায়িত্ব মই লৈছিলোঁ এ আই ডি এফৰ লগত সম্বন্ধ বিচ্ছেদ মই কৰিছোঁ ৰকিবুল ডাঙৰীয়াক ধুবুৰীলৈ পঠোৱাত মোৰ অৰিহণা আছে মই বিশ্বাস কৰোঁ যে আজমলক প্ৰতিৰোধ কৰিবৰ কাৰণে ৰকিবলোচন শক্তিশালী প্ৰাৰ্থী আৰু মই আজি বিশ্বাস কৰোঁ ৰকিবলোচন বিজয়ী হৈ পেলাই আহিব মোৰ বাকী চৌধ্যজনো মই ভগৱানক খাটি আছো ৰাইজৰ শ্ৰীচনত খাটি আছোঁ আমাৰ গোটেইকেইজন পাৰ্টী জিকিলে মোতকৈ সুখী মানুহ কোন হ'ব কিন্তু আমি আগতকৈ ভাল ৰিজাল্ট কৰিম গোটেই অসমত আগতকৈ ভাল ৰিজাল্ট কৰিম মই নৈতিকতা নীতি আদৰ্শক বিশ্বাস কৰি ৰাজনীতি কৰা মানুহ আজি মই অসমৰ ৰাইজক সাক্ষী কৰি কৈছোঁ যদি অসমৰ ৰাইজৰ বিশ্বাস আমি জয় কৰিব নোৱাৰো ময়ো নৈতিক দায়িত্ব কাণ পাতিলো মানে খালেকৰ এই যি পদত্যাগ এয়া ধুবুৰীৰ চিটটো হৰুৱাৰ ষড়যন্ত্ৰ নেকি আপুনি ভাবে নেকি এই মুহূৰ্তত আৰু আপুনি পদত্যাগ কৰিব নেকি ধৰক নহয় স্পেচিফিক কাক কাক টাৰ্গেট কৰিছে আপুনি দেখি আছে স্পেচিফিক টাৰ্গেট কাক কৈছে আপুনি দেখিছে মানে আজমল ডাঙৰীয়া জিকিলেতো এইটোতো চবেই জানে অসমত যে এ আৰ ডি এফক লগত ল'লে মই সভাপতি এৰিম বুলি কোৱা আছে আৰু এ আৰ ডি এফক এৰুৱাৰ পাছত যদি এ আৰ ডি এফ জিকি যায় সেইটোতো মোৰ গাত দায়িত্ব পৰিব অন্য এলায়েন্সৰ কথা বেলেগ কাৰণ আজমল ডাঙৰীয়াই মই প্ৰত্যাহ্বান হিচাপে লৈছিলোঁ যে আমি এ আৰ ডি এফক লগত নাৰাখোঁ সাম্প্ৰদায়িক শক্তিৰ বিৰুদ্ধে থাকিম আৰু নিজিকে আজমল আজমল ডাঙৰীয়াইও গম পাইছে নিজকে বুলি